हेलो फ्रेंड्स नमस्कार खुलुमबाई पुनर एबार मोर चेनेलলৈ আপোনালোকক সকলোকে স্বাগতম জনালো। আজি অন্য এটি ৰেচিপি লৈ মই পুনৰ উপস্থিত হৈছো। আজি বেঙেনাৰে কেকুৰা ভাজিম। তো কি ধৰণে ভাজো ভিডিওটো স্কিপ নকৰি শেষলৈ চাই যাওক। এতিয়া মই বেঙেনা কেইটা পুৰি লৈছো। এতিয়া অলপ ফ্ৰাই হোৱালৈকে ভাজি লওঁ। তাৰপিছত এতিয়া মই বেঙেনাখিনি দি দিম। एकदम शॉर्टकट रेसिपी। এতিয়া দিম মই যিখিনি পিঁয়াজৰ ঠাৰি থৈ দিছিলোঁ এইখিনি তেলত দিয়া নাই, পিছত দিছোঁ। এতিয়া পিঁয়াজৰ পাতখিনি দিয়াৰ পিছত পুৰা উলট পালট কৰি দিম যাতে পিঁয়াজৰ পাতখিনি খুব সোনকালে সিজি যায়। পিঁয়াজৰ পাতখিনি দিয়া 2 মিনিটমানৰ পিছতে খুব ধুনীয়াকৈ কোমলি গৈছে আৰু এইখিনি হৈও গ'ল ধুনীয়াকৈ। নিমখ কম হৈছে আৰু অলপ
এতিয়া মোৰ কেঁকুৰাৰে সৈতে বেঙেনা ভাজিখন পূৰা ৰেডি হৈ গ'ল। এতিয়া মই গেছটো বন্ধ কৰি দিওঁ। এতিয়া খাবহে লাগে আৰু। এবাৰ বনাই খাই চাব এনেধৰণে। কেনেকৈ পালে খাই জনাবলৈ নাপাহৰিব গাইজ। বাই বাই, আজিলৈ ইমানতে। শুভৰাত্ৰি।